হেৰা শুনিছা হেৰা মোক গামোচাখন ক'ত থলা হেৰা শুনিছা হেৰা মই থানলৈ যাওঁ আহোঁতে অকণমান দেৰি হ'ব দেই তুমি আকৌ টেনশ্যন লৈ থাকিব নালাগে হেৰা আজি তুমি শিৱৰাত্ৰি বুলি নাজানা জানো নজানা যদি এইবিলাক কি কৰি আছা কি কৰিলো ভাতগাল মাৰি আছা যে ভোক লাগিছে খাইছো কি হ'ল এতিয়া উখ ৰাম ভোক লাগিলে বোলে তুমি শিৱৰাত্ৰি দিনাখন ভাতগাল মাৰিবা নাই শিৱৰাত্ৰি ৰাতিলেহে দিনত পাৰি হয় নেকি সুন্দৰ অতি সুন্দৰ কিহেৰে মাৰিছা এই যোৱা ৰাতি বনোৱা মাছ এপিচ থাকি গৈছিল বিলাবলৈও নাতে তাকে বোলো ময়ে খাই পেলাওঁ সেইকাৰণে ৰাতিপুৱাই মাৰি দিলা লোভিয়া জাত ৰ'বাচোন মই মাছৰ সৈতে ভাত খালো তাত তোমাৰ আপত্তিটো কি হা আপত্তি কি আজি হ'ল শিৱৰাত্ৰি আৰু শিৱৰাত্ৰিৰ দিনাখন সকলোৱে গোটেই দিনটো ব্ৰতত থাকিব লাগে জানো বিয়াৰ আগতে বহুত ৰাখিলো এতিয়া নাৰাখা নাৰাখো কিয় বা বহুত পালো যে হয় নেকি এতিয়া হ'বলা ভাগৰ লাগে ৰ'বা বিয়া আগত যে তুমি শিৱ ব্ৰত ৰাখিছিলা কি বুলি ৰাখিছিলা শিৱক ইমান পুজিলো বোলো শিৱ নিজে মোৰ ওচৰলৈ আহিব নাই নাহিলে কিন্তু এই গৰুটোক মোৰ ওচৰলৈ পঠিয়াই দিলে সেইকাৰণে পূজা কৰা বাদ দিলো তাৰমানে মই গৰু গৰু মানে তোমাৰ কাণ্ড কাৰখানা গৰুতকৈ অকমানো কম নহয় গৰু কি একেবাৰে সাৰ গৰু তুমি মোক সাৰ বুলিলাতো এই সাৰৰ কোপ মই তোমাক দেখুৱাই আছো ৰ'বা তুমি যে মোক ইমান অথনিৰ পৰা কথা কৈ আছা বাৰু মোক কথা এটা কোৱাচোন তুমিওতো শিৱক বৰ পূজা কৰা নহয় কিনো পালা অতদিনে শিৱৰ ওপৰত মোক খং এটা নথকা নহয় হেৰা শিৱই মোকো বেঙেনা দিলে নহয় বেঙেনা দিলে কি বেঙেনা দিলে বিয়া আগত ইমানকৈ শিৱ ব্ৰত পালিলো ভাবিছিলো পাৰ্বতীৰ দৰে এগৰাকী দীপ্লিপ পত্নী পাম কিন্তু শিৱই পাৰ্বতীক নপঠিয়াই সেই ডিঙিৰ পৰা সাপডাল পঠিয়াই দিছে কি ক'লা তুমি এতিয়া সাপৰ লগত পাত সুখৰ সংসাৰ মই সাপ মই সাৰ গৰু নহয় তুমি মোক সাপ বুলি ক'লা যে তুমিওতো মোক সাৰ গৰু বুলি ক'লা যে তুমি মোক সাপ বুলি কেনেকে ক'ব পাৰিলা তুমি মোক সাৰ গৰু বুলি ক'লা তুমি মোক সাপ বুলি তুমি মোক কিয় কৈছিলা হ'ব ফুচফুচাব নালাগে আজি শিৱৰাত্ৰি সাপডালক ৰেষ্ট দিয়া চাই থাকিবা তুমি মোক 16 বছৰতে বিয়া পাতি আনিছা বুলি মামাক কৈ যদি মই তোমাক জেলত ভৰাব নোৱাৰিলো চাই থাকিবা তুমি আমুকা কাউলকো ভয় নকৰে আই এম ডেম কিয়াৰ চাওঁচোন সাৰ গৰুটো নহ'লে তুমিনো কেনেকে সংসাৰখন পাতা ৰাতি হ'লেই মোক বিচাৰিবা মই থানলৈ যাওঁ আহোঁতে অকণমান দেৰি হ'ব যা ক'ত মৰা মৰগে যা ভাং এসোপা খাই পৰি থাকে যা টেবলেট